যন্ত্রণাত ছটফটাইছে রলিয়াৰ এগৰাকী কিশোৰ। কিশোৰজন নয়নজ্যোতি দাস। দুৰাৰোগ্যত আক্ৰান্ত কিশোৰগৰাকীৰ পিতৃ-মাতৃৰ চিকিৎসাৰ বাবে নাই পৰ্যাপ্ত ধন। সন্তানৰ চিকিৎসাৰ বাবে সৰ্বসন্ত হৈ দুৰ্ভগীয়া পিতৃ-মাতৃয়ে বিচাৰিছে চৰকাৰ তথা ৰাইজৰ সহাৰি। আপোনাৰ মোৰ এধানী সহায়ে হয়তো কিশোৰগৰাকীক দিব পাৰে নতুন জীৱন। নৰক যন্ত্ৰণাত ছটফটাইছে ৰঙিয়াৰ সমীপৰে এক নং হংচঙৰ এগৰাকী কিশোৰে। চিকিৎসাৰ বাবে নাই পৰ্যাপ্ত ধন। কিশোৰজন নয়নজ্যোতি দাস। বিগত তিনি মাহে মৃত্যুৰ সৈতে যেন যুঁজ দিছে এইগৰাকী কিশোৰে। দিন হাজিৰা কৰা পিতৃ মাতৃয়ে সন্তানটি জটিল ৰোগত আক্ৰান্ত হোৱাৰ পাছৰে পৰা ভুগিছে অজান আশংকাত। আৰ্থিক দীনতাৰ বাবে পৰ্যাপ্ত চিকিৎসা সেৱাও আগবঢ়াব পৰা নাই পিতৃ মাতৃয়ে। ইতিমধ্যে চিকিৎসাৰ নামত দৰিদ্ৰ পৰিয়ালটোৱে বিক্ৰী কৰিছে সকলো সা সম্পত্তি। পুত্ৰক সুস্থ কৰি তুলিবলৈ এতিয়া বিধায়ক, মুখ্যমন্ত্ৰী তথা ৰাইজৰ সহায় বিচাৰিলে এই দুৰ্ভগীয়া পিতৃ মাতৃয়ে। আপুনিও সহায় আগবঢ়াব পাৰে এই দুৰ্ভগীয়া কিশোৰটোক। যোগাযোগ কৰক 9016385700 নম্বৰত।